দলীয় কর্মীৰ অসন্তুষ্টি নিৰ্মূল কৰাৰ বাবে বাক্সাৰ বিজেপিৰ কাৰ্যালয়ত ৰাম অৱতাৰ। আজি সন্ধিয়া বাক্সা জিলাৰ বিজেপি কাৰ্যালয়ত অনুষ্ঠিত হয় এখন গুৰুত্বপূৰ্ণ সভা। জিলাখনৰ তিনিটা সমষ্টি চাপাগুৰি, তামোলপুৰ আৰু বৰমাত বিজেপি দলে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰদান নকৰি মিত্ৰতাৰ স্বাৰ্থত ইউ পি পি এল দলক এৰি দিয়াৰ ফলত দলটোৰ তৃণমূল কৰ্মীৰ মাজত সৃষ্টি হৈছে ক্ষোভৰ উৎকিৰণ। ইতিমধ্যে বাক্সা জিলাৰ উপ সভাপতি তথা চাপাগুৰি সমষ্টিৰ একমাত্ৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ ৰিদীপ ডেকাই তীব্ৰ ক্ষোভ ব্যক্ত কৰি নিৰ্দলীয় ৰূপত অৱতীৰ্ণ হ'ব বুলি খবৰ ওলোৱাৰ পিছতে বিজেপিৰ বাক্সা জিলা কাৰ্যালয়ত উপস্থিত হয় বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ ৰাষ্ট্ৰীয় উপ সভাপতি তথা চাপাগুৰি সমষ্টিৰ প্ৰবাসী প্ৰভাৰী ৰাম অৱতাৰ। তেখেতে কয় যে বিজেপিৰ নিজাববীয়াকৈ প্ৰাৰ্থী নিদিলেও আমি মিত্ৰ দল হিচাপে সকলো এক। আমাৰ কাৰ্যকৰ্তাসকলে উৎসাহ উদ্দীপনাৰে প্ৰতিটো সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীক সহযোগ কৰি প্ৰচাৰ চলাবলৈ সাজু হৈছে। আনহাতে জিলা সভাপতি ৰাম দাহালে সাংবাদিকৰ আগত বাক্সা জিলাৰ তিনিটা সমষ্টিতে বিজেপি দলৰ নিজাববীয়াকৈ প্ৰাৰ্থিত্বৰ বাবে আহ্বান জনাইছিল যদিও হাইকমাণ্ডে মিত্ৰ দলক এৰি দিয়াৰ স্বত্তেও কোনো ক্ষোভ নাই বুলি মন্তব্য কৰে। লগতে দলীয় কৰ্মকৰ্তাসকলে এতিয়া সকলো বুজি উঠিছে বুলি প্ৰকাশ কৰি জিলাখনৰ প্ৰতিটো সমষ্টিতে মিত্ৰ দলৰ হৈ প্ৰচাৰ চলাব বুলি কয়। আনহাতে বি টি চিৰ কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্মই ইউ জি চি ব্ৰহ্মৰ দৰে প্ৰাক্তন ছাত্ৰ নেতা তথা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ এগৰাকীয়ে চাপাগুৰিৰ দৰে সমষ্টি এটাত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়ি অহাটো সমষ্টিবাসীৰ বাবে গৌৰৱৰ বিষয় বুলি অভিহিত কৰে। চাপাগুৰি সমষ্টিৰ যি বিধানসভা যি আহি থকা ইলেকশ্যনৰ আমাৰ এই সমষ্টিৰ যি মানে মৰ্চা যি আমাৰ বিজেপি আৰু জে এছ পি বা আমাৰ যি ইউ পি পি এলৰ যি গঠবন্ধন এ জি পিক লৈ পেলাই এই গঠবন্ধনত আমি এটা আজি ইউ জি ব্ৰহ্মক আমি ইয়াত পাবলৈ সক্ষম হৈছো। এতিয়া আমি অহাকালি আমাৰ এখেতৰ নমিনেশ্যনৰ দিন, গতিকে আমি অহাকালি আমাৰ যি মানে নমিনেশ্যনৰ কমেও 20,000 মানুহৰ এটা আমাৰ গেডাৰিং থাকিব আৰু এই গেডাৰিঙত কি ধৰণেৰে আমি অংশ কৰিম, আমি বিজেপি জি এছ পি বা ইউ পি পিলৈ মিলি পেলাই এখেতক কি ধৰণে আদৰণি জনোৱা হ'ব বা পৰৱৰ্তী কালত আমি মিলি পেলাই কি ধৰণেৰে এই সমষ্টিৰ উদ্ধাৰত কাম কৰিম বা আমি ডেভেলপমেণ্টৰ কামটো আমি বিজেপি আৰু জি এছ পি ইউ পি পি মিলি পেলাই কি ধৰণে লৈ যাম, এৰে আমি কথা বতৰা আজি আমি পাতিছোঁ আমাৰ বাক্সা ডিষ্ট্ৰিক্টৰ সভাপতি ডাঙৰীয়া ৰাম দাহাল ডাঙৰীয়াৰ আছে আৰু আমাৰ অবজাৰ্ভাৰ আমাৰ হাৰিয়ানাৰ পৰা অহা আমাৰ ছাৰ আমাৰ লগত ৰাম অৱতাৰ ছাৰ আমাৰ লগত একেলগে আছে আৰু ছাৰে আজি অবজাৰ্ভ কৰি পেলাই আমাক কিছু নিৰ্দেশ দিছে, আমাক ছাৰে আজি কিছুমান মানে ৰণুসকল আমাক শিকাইছে আৰু ছাৰৰ কথামতে আমি আগন্তুক দিনত আমি চাফাগুৰি উদ্ধাৰৰ কাৰণে কাম কৰিম বুলি আমি আজি এই বৈঠক। বাক্সাৰ পৰা নীৰেণ কুমাৰ শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট। বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন, ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়। অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান। ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকতজিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। যোগাযোগৰ ঠিকনা খেত্ৰী কলেজ গেট, মোবাইল নম্বৰ 9854051202 অথবা 9854323400।